আগে আগে বিজেপি পিছে পিছে কংগ্রেস মোদীয়ে যি করে রাহুলেও তাকেই করব নিশ্চয় আচরিত হয়েছে কারণ 2019 লোকসভা নির্বাচন জয় হবলৈ বিজেপির কৌশলকে অবলম্বন করেছে কংগ্রেসে 2019 জয়ৰ লক্ষ্যৰে কংগ্ৰেছে আৰম্ভ কৰিছে ছ'চিয়েল মিডিয়াৰ পাইলট প্ৰজেক্ট এতিয়াৰে পৰা কংগ্ৰেছৰ টিকটত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ কংগ্ৰেছে নিৰ্ধাৰণ কৰা প্ৰধান অৰ্হতা হ'ল ছ'চিয়েল মিডিয়াত জনপ্ৰিয়তা ইতিমধ্যে কংগ্ৰেছ কৰ্মী নেতাসকলক ছ'চিয়েল মিডিয়াত অধিক সক্ৰিয় হ'বলৈ দিয়া হৈছে কঠোৰ নিৰ্দেশ ছ'চিয়েল মিডিয়াৰ সক্ৰিয়তা নিৰ্ধাৰণৰ বাবে কংগ্ৰেছে চূড়ান্ত কৰিছে কেতবোৰ বিশেষ অৰ্হতা সেই অনুসৰি প্ৰতিজন কংগ্ৰেছ নেতাৰ টুইটাৰত থাকিব লাগিব 5000 ফলোৱাৰ্ছ ফেচবুকত থাকিব লাগিব 15000 লাইক বুথ পৰ্যায়ত তৃণমূল কৰ্মীৰ সৈতে থাকিব লাগিব হোৱাটছএপ গ্ৰুপ কেৱল ইমানেই নহয় নিখিল ভাৰত কংগ্ৰেছ কমিটী আৰু ৰাজ্যিক কংগ্ৰেছৰ ফেচবুক টুইটাৰ পোষ্টসমূহ ৰিটুইট লাইক আৰু সকলো প্লেটফৰ্মতে শ্বেয়াৰ কৰিবলৈ দিয়া হৈছে কঠোৰ নিৰ্দেশ ইতিমধ্যে এই পাইলট প্ৰজেক্টৰ কাম আৰম্ভ হৈছে মধ্যপ্ৰদেশত সমাগত মধ্যপ্ৰদেশৰ বিধানসভা নিৰ্বাচন আৰু মধ্যপ্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে ৰাজ্যিক কংগ্ৰেছে দিছে এই কঠোৰ নিৰ্দেশনা ছ'চিয়েল মিডিয়াৰ এইসমূহ অৰ্হতা নাথাকিলে আগন্তুক মধ্যপ্ৰদেশ নিৰ্বাচনত কংগ্ৰেছ পাৰ্টীয়ে নাপাবও পাৰে টিকট ইতিমধ্যে এই নিৰ্দেশনা জাৰি কৰিছে মধ্যপ্ৰদেশ কংগ্ৰেছৰ উপ সভাপতিগৰাকীয়ে উল্লেখযোগ্য যে 2014 চনৰ সাধাৰণ নিৰ্বাচনত বিজেপিৰ জয়ত ছ'চিয়েল মিডিয়াৰ প্ৰচাৰে লৈছিল অন্যতম প্ৰধান ভূমিকা সেয়ে 2019ৰ পূৰ্বে এতিয়া ছ'চিয়েল মিডিয়াৰ জনপ্ৰিয়তা বৃদ্ধিৰ বাবে তৎপৰ হৈ পৰিছে কংগ্ৰেছ হাইকমাণ্ড কিছুদিন পূৰ্বে বিজেপিৰ সাংসদসকলক অনুৰূপ নিৰ্দেশ দিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিজেপিৰ বাতৰি বাদ বুলি কংগ্ৰেছেও 2019ৰ নিৰ্বাচনী বৈতৰণি পাৰ কৰিবলৈ আৰম্ভ কৰিছে তৎপৰতা বিজেপিৰ দৰে কংগ্ৰেছ হাইকমাণ্ডেও বাছি লৈছে ছ'চিয়েল মিডিয়া হাইকমাণ্ডৰ নিৰ্দেশত মধ্যপ্ৰদেশত আৰম্ভ হোৱা এই প্ৰক্ৰিয়া আগন্তুক দিনত সকলোবোৰ ৰাজ্যতে প্ৰযোজ্য হ'ব বুলিও জনাইছে কংগ্ৰেছৰ এক উচ্চস্তৰীয় সূত্ৰই নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট